রাষ্ট্রদ্রোহৰ গোচৰৰ পৰা মুক্ত নহল অখিল গগৈ। চলি থাকিব অখিল গগৈ বিৰুদ্ধে রাষ্ট্রদ্রোহৰ গোচৰৰ বিচাৰ প্ৰক্ৰিয়া। ডিব্ৰুগড় জিলা সত্ৰ ন্যায়াধীশৰ আদালতে প্ৰদান কৰিছে এই ৰায়। বৃহস্পতিবাৰে আদালতত উপস্থিত হল অখিল গগৈ। অৱশ্যে রাষ্ট্রদ্রোহৰ গোচৰৰ পৰা দুখমুক্ত হল কৃষক মুক্তি সংগ্রাম সমিতিৰ লেঙেৰী আঞ্চলিকৰ সভাপতি দেৱজিৎ বৰুৱা আৰু প্ৰদীপ ফালৈ। 2017 চনৰ ছেপ্টেম্বৰত মৰাণ থানাত ৰুজু হোৱা এক গোচৰত গ্ৰেপ্তাৰ হৈছিল অখিল গগৈ। পাছত তেওঁৰ লগতে দুই সতীৰ্থৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগ উত্থাপিত হৈছিল। ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ চলিবলৈ হ'লে কেন্দ্ৰীয় চৰকাৰৰ গৃহ বিভাগ বা ৰাজ্য চৰকাৰৰ গৃহ বিভাগৰ প্ৰায়ৰ পাৰ্মিশ্যন আগতীয়া অনুমোদনৰ প্ৰয়োজন হয়। কিন্তু দুৰ্ভাগ্যৰ কথা যে ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে প্ৰায়ৰ পাৰ্মিশ্যন ৰাষ্ট্ৰদ্ৰোহৰ ক্ষেত্ৰত নিদিয়া স্বত্বেও কিন্তু এতিয়া 124A ধাৰাৰ অধীনত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰটো চলিব বুলি আজি আদালতে ৰায় প্ৰদান কৰিছে। গতিকে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰটো মোৰ চলি থাকিব। কিন্তু মোৰ দুজন সংগী আছিলে প্ৰদীপ ফালৈ আৰু দেৱজিৎ বৰুৱা, দুয়োজনক এই গোচৰৰ পৰা ৰেহাই দিয়া হৈছে। Your report, not his now.